নমস্কাৰ বন্ধুসকল, আজি আকৌ এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ বৰহাট বৰুৱাচলি গাঁৱৰ এজন উদীয়মান যুৱকৰ গাহৰি ফাৰ্ম চাবৰ কাৰণে। আহকচোন আপোনালোকেও এই ফাৰ্মখন এবাৰ চাওক। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ এতিয়ালৈকে 8টা দিছে। গাখীৰ খুৱাই আছো। ভাল লাগিছে আৰু মনটো কষ্টটো পোনপ্ৰথমে আপোনাক নমস্কাৰ জনাইছোঁ আৰু আমাৰ সফলতা চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। দাদা, আপোনাৰ নামটো ক'ব আৰু আপোনাৰ ঠিকনাটো ক'বচোন। নমস্কাৰ, মোৰ নাম ভাগৱতী গগৈ, বৰহাটৰ ভৈঁচাত গাঁৱৰ নিবাসী। আপুনি এই গাহৰি ফাৰ্মখন কৰা কিমান দিনৰ পৰা কৰিছে? আজি প্ৰায় 4 বছৰৰ পৰা কৰি আছোঁ। 4 বছৰৰ পৰা কৰি আছে। ইয়াৰ আপোনাৰ গাহৰি ফাৰ্ম এখনৰ পৰা লাভ লোকচান কেনেধৰণে হয় আৰু ইয়াৰ ল'বলগীয়া যতন আৰু ইয়াৰ পৰা যিখিনি সমস্যা হয় এই সমস্যাবোৰৰ বিষয়ে আৰু লাভ লোকচানটো কেনেধৰণে হয়, বা আপুনি পোৱালি ফাৰ্ম কৰিলে আপোনাৰ বেছি লাভজনক হয় নে আপুনি মাংসৰ কাৰণে যিবিলাক গাহৰি পোহা হয় তো সেইবিলাকৰ কাৰণে লাভ হয়, তো তেনেকুৱা দুআষাৰ কথা আপোনাৰ পৰা জানিম বুলি আমি আচলতে আহিলোঁ আপোনাৰ ওচৰলৈ। এইটো সাধাৰণতে এতিয়া গাহৰি পোহাটো আমাৰ গাঁৱত যিবিলাক পঢ়া শিক্ষিত ল'ৰা ছোৱালী আছে সিহঁতি পুহিবলৈ ওলাই আহিছে। এইটো খুব ভাল কথা। চালানী গাহৰিটো বন্ধ হৈছে প্ৰায়, আৰু এইটো আমাৰ কাৰণে হ'ব লৈছে। আৰু গাহৰিত এতিয়া ডেফিনেটলি পোৱালি কাৰণে কৰিলে বেছি লাভ হয়, কাৰণ এজনী গাহৰি সৰুৰ পৰা ডাঙৰ কৰোঁতে প্ৰায় 9 মাহ সময় লাগে, আৰু সেই 9 মাহত ক্ৰছ কৰি আৰু 114 দিনৰ পিছত পোৱালি দিয়ে। পোৱালিকেইটা আমি 2 মাহমান পুহিলেই বিকিব পৰা হয়। এটা পোৱালি বৰ্তমান 6,000ৰ পৰা তাতকৈ ওপৰতো হ'ব পাৰে যদি ভাল জাতৰ গাহৰি হয়। মিনিমাম এজনী গাহৰি 10টা পোৱালি দিয়ে। 10টা পোৱালিত 6,000কৈ হ'লেও আমাৰ 60,000 টকা হয়। আৰু সেই মাকজনী আৰু 2 মাহ পুহি আমি যদি বিক্ৰী কৰি দিওঁ তেতিয়াও আমাৰ হাতত 20,000 পৰা 25,000 টকা এটা আহে। মানে আপোনাৰ 60, 70, 85,000 এটা এজনী গাহৰিৰ পৰা আহিব পাৰে। আপোনাৰ ফাৰ্মখনত থকা গাহৰিকেইটা চাই লওঁ। এই 3টা কি প্ৰজাতিৰ গাহৰি হয়? তাৰপিছতে মাজতে গাহৰি অলপ নাটনি হৈছিলে, বিভিন্ন কাৰণত ঢুকাইছিলে। সেইটো কাৰণে লোকেলভাৱে এই 3টা ৰাখিছিলোঁ। এতিয়া এইটো আপোনাৰ প্ৰায় 2.5 মাহ হৈছে গাহৰিকেইটা। এইকেইটা 2 মাহ হৈছে, এইটো 2.5 মাহ হয়। এই লোকেল প্ৰজাতিৰ হয়। লোকেল প্ৰজাতি। সিফালৰ কেইটা এইটো আপোনাৰ ইয়ৰ্কশ্বায়াৰ প্ৰজাতি। এই 9 মাহতেই আমি ক্ৰছ দি আছিলোঁ। এতিয়া ক্ৰছ কৰোৱা 1 মাহ হ'ল। প্ৰায় এতিয়া এইটো আপোনাৰ 180 হ'ব। 180 হৈ যাব ন? আৰু এইকেইটা আপোনাৰ এইটো পাঠাৰ কাৰণে ৰাখিছিলোঁ। এইটো 2 মাহ হৈছে। এইটো লোকেল ক্ৰছ আছে হেমশ্বায়াৰ লগত। এইটো পিয়'ৰ হেমশ্বায়াৰ হয়, পাঠা ৰাখিছোঁ। আচ্ছা। আপোনাৰ দানা কেনেকৈ দিয়ে অকণমান ক'বচোন, দানাৰ বিষয়টো। আৰু দানাবোৰ আপুনি কেনেধৰণে সিজাই দিয়ে অকণমান দেখাব নেকি? ধৰক এতিয়া দানা প্ৰফেচনেলি কৰোঁ বুলি ক'লে আপুনি 20টা 30টা গাহৰিক আপুনি সিজাই খুৱাবলৈ অলপ অসুবিধা হ'ব। ইমানখিনিৰ কাৰণে বনাবলৈ প্ৰব্লেম হ'ব। গতিকে আমি সাধাৰণতে গডৰেজ কোম্পানী যিটো সেইটো খুব লাভদায়ক দেখিছোঁ খুৱাই পেলাই অন্যান্য দানাবিলাকৰ তুলনাত। সেইটো আমি খুৱাই পেলাই খুব সোনকালে গ্ৰ'থটো আনিব পাৰোঁ। আৰু যিহেতু আমি গাঁৱৰ এলেকা, ইমান আমাৰ মূলধন হাতত নাথাকিবও পাৰে। গতিকে আমি অকণমান সেই গাহৰি দানাটো আমি ভালদৰে কম খৰচত কেনেকৈ কৰিব পাৰোঁ সেইটো আমি গুৰুত্ব দিব লাগে। সেইকাৰণে মই কি কৰিছোঁ, যিটো আমাৰ ধান আছে, আমি খোৱা ধানটো ৰঞ্জিত ধানটো, সেইটোকে এবাৰে ধানটো কুটাওঁ। এবাৰ কুটালে তাত ধানো থাকে, চাউলো থাকে, আৰু লগতে আমাৰ ৰাইচ পলিচটো তাতে থাকি যায়। সেই বস্তুটোৱে আমি ইয়াত সিজাই দিওঁ। আৰু লগতে চাপৰৰ বস্তা হিচাপে আমি যিটো কিনি আনো অলপ কম ৰেটত হয়, সেই চাপৰটো মিক্স কৰি পেলাই খুৱাওঁ। তেতিয়া সেই প্ৰফেচনেল দানাৰ নিচিনাই কাম দিয়ে, কিন্তু প্ৰফেচনেল দানাৰ তুলনাত বহুগুণে দানাৰ যিটো ব্যয় কৰিবলগীয়া ধন সেইটো আমাৰ কম হ'লেও হৈ যায়। এবাৰ দানাখিনি দেখুৱাওকচোন আপোনাৰ। ইয়াত বনাই দিছোঁ।
এইটো দানাটো আপুনি দেখিছে ইয়াত ভাত চাউলৰ পৰা যিটো আছে ধান আৰু তুঁহগুৰি আৰু ৰাইচ প্লাছ গোটেইকেইটা মিক্স হৈ থাকে। এইটো এবাৰ বনালে মোৰ 3000ৰ কাৰণে হৈ যায়। আজি ৰাতিপুৱা বনাইছিলোঁ, গোটেইকেইটাৰ কাৰণে হৈ যায়। আৰু লগতে যদি আমি ইচ্ছা কৰোঁ তেতিয়া তুঁহগুৰি ক'ৰবাত পালে তুঁহগুৰিও মিক্স কৰি দিব পাৰোঁ। তেনেকৈ এইটো হেৰি কৰি আছে। মুঠৰ ওপৰত আপুনি দিনটোত 3বাৰকৈ গাহৰি দানা দিয়ে নহয় জানো? 3বাৰকৈ দিলে বহুতো সোনকালে হৈ যায়। ওচৰতে আপোনাৰ ছাগলী দেখিছোঁ, আপুনি ছাগলী ফাৰ্মো কৰিছে নেকি ধৰক? ছাগলী আজি 6মাহমান হৈছে। 6মাহত মই এই ছাগলী প্ৰায় এতিয়া 8জনী মাইকী ছাগলী আছে। তাৰপিছত পোৱালিও 2টা দেখি পাইছে আৰু পাঠা এটা ইতিমধ্যে খাচী কৰি হেৰি কৰা হ'ল, খাচী এটা বিকা হ'ল আৰু 2টা আছে খাচী। এনেকৈ গাহৰিৰ লগতে ছাগলীটো কৰিছোঁ। আৰু এইটো ছাগলীটো কোনো ধৰণৰ মই ফাৰ্ম বা গঁৰাল হিচাপে কৰা নাই। ইয়াত চাবলৈ প্ৰয়োজন লাগি থাকিবলগীয়া নহয়। ইয়াত ৰাতিপুৱা আমি খুলি দিওঁ, সি নিজে গৈ চৰি আহে, দিনটো খাই বৈ ইয়াত আহি পেলাই আমি ৰাখি থৈ দিওঁ পাত্ৰ এটাতে অলপ চাপৰ গুড়ি এনেকৈ সিহঁতি আহি খায় আৰু ইয়াতে নিজে সোমাই যায়। গতিকে এই ছাগলীখিনি পুহিবলৈ এক্সট্ৰা হেডেক এটা নাই। গাহৰিখিনিৰ লগতে ছাগলীও এইদৰে কৰিব পাৰি। আৰু এতিয়া বৰ্তমান ছাগলীৰ হেৰিটো খুব ভাল, চাহিদা বাঢ়িছে বজাৰত। ঠিক আৰু ডাঙৰ জাত ছাগলী আনিলে কি হয়, তাত লাগি থাকিবলৈ লগীয়া হয়। ঘাঁহৰ কথা থাকে, দানাৰ কথা থাকে, বিভিন্ন এজন মানুহ এনি টাইম লগত থাকিব লাগিব আৰু বিভিন্ন ধৰণৰ বেমাৰ আজাৰ খুব দেখা যায়। গতিকে এইবিলাক মই চিন্তা কৰি আমাৰ স্থানীয়ভাৱে থলুৱা গাহৰি থলুৱা ছাগলীৰ দ্বাৰা কেনেকৈ লাভান্বিত হ'ব পাৰি মই ট্ৰাই কৰি চাইছোঁ। মই দেখিছোঁ খুব ভাল লাভজনক হৈছে। 6মাহ হৈছে, 6মাহত এতিয়া খুব ভাল এটা ছাগলীৰ কাৰণে ভাল পৰিৱেশ এটা হৈছে বুলি ভাবিছোঁ। বৰ্তমান সময়ত যুৱকসকল চাকৰি নথকাৰ কাৰণে ঘৰতে বহুতে থাকিবলগীয়া হৈছে। তো এই যুৱকসকলৰ কাৰণে আপুনি গাহৰি বা ছাগলী ফাৰ্মৰ বিষয়ে বা ইয়াৰ পৰাও 2 পইচা ইনকম কৰিব পাৰি বা কিবা আপুনি ক'ব নেকি যুৱকসকলৰ বিষয়ে? প্ৰথমতে গাহৰিৰ ক্ষেত্ৰত মানুহে এটা ধাৰণা কৰে যে গাহৰিৰ লগত গাহৰি হ'ব লাগিব, ছাগলীৰ লগত ছাগলী হ'ব লাগিব, তেনেকুৱা কথা আছে। কিন্তু তেনেকুৱা একো ধৰণৰ কথা নাই। মই আজি 4 বছৰ হৈ গ'ল পুহি আছোঁ। মই হিউজ এমাউণ্টত কৰিব পৰা নাই, কিন্তু কম লৈ কৰিছোঁ। কিন্তু ইয়াতো বহুত লাভজনক হয়। ৰাতিপুৱা 1 ঘণ্টা, পিছবেলা 1 ঘণ্টা সময় দিওঁ সিহঁতৰ লগত। বছ সিমানেই সময়, সিমানটো সময়তে এইখিনি মোৰ হৈছে। আৰু ই প্ৰথমৰ পৰা আৰম্ভণিৰ পৰা এতিয়ালৈকে কিন্তু মই মাত্ৰ 20,000 টকাই আৰম্ভ কৰিছিলোঁ। এটা সময়ত মই একেলগে 21টা গাহৰি বিকিছোঁ। মোৰ ওচৰত তথ্য আছে, মই দেখাম। 21টা গাহৰি একেলগে মই বিক্ৰী কৰিছোঁ। আৰু সেই আজি গাহৰিৰ কাৰণে মই নিজৰ বাইক এখন মই কিনিব পাৰিছোঁ, মোৰ নিজৰ খৰচ কৰিব পাৰিছোঁ। লগতে সৰু সুৰাকৈ আৰু 2-এটা কথা মই চিন্তা কৰিবলৈ আগবাঢ়িছোঁ। কাৰো ওচৰত হাত নপতাকৈ নিজে কৰিব পৰাটো এটা ডাঙৰ কথা। গতিকে যুৱকসকলে উঠি অহা চামে ইয়াক লৈ সম্পূৰ্ণ নিৰ্ভৰ হ'ব পাৰে। কেৱল আমি চাকৰি পিছত দৌৰি ফুৰাতকৈ হাতে কামে যদি লাগোঁ, ইয়াতো ভাল এটা পজিটিভ ৰিজাল্ট পোৱা যায়। তো ধন্যবাদ দাদা, আপুনি ইমান ব্যস্ততা থকাৰ মাজতো আমাক সময়কণ দিয়াৰ বাবে। তো আপোনালোককো ধন্যবাদ জনাইছোঁ। আপোনালোকৰ সফলতাৰ যিটো চেনেল, এই চেনেলটোৰ যোগেদি আমাৰ উঠি অহা চামে বিভিন্ন তথ্য জানিব পাৰিব। মানে গ্ৰাছ লেভেলত মানুহখিনিয়ে কি কৰি আছে, এই তথ্যখিনি আপোনালোকে দেখুৱাইছে, ভাল হৈছে। আৰু ময়ো আন্তৰিকতাৰে আপোনালোকৰ চেনেলটোক ধন্যবাদ জনাইছোঁ। আৰু সকলোৱে এই চেনেলটো লাইক শ্বেয়াৰ কৰি দিব বুলি সকলোকে অনুৰোধ জনাইছোঁ। ধন্যবাদ।